ছয় মুখ্যমন্ত্ৰীয়ে এই এছ আই টি ৰিপৰ্ট মুকলি কৰাটো নিবিচাৰিছে তেওঁৰ ওচৰত এই এছ আই টি ৰিপৰ্ট আজিৰ পৰা ছমাহ আগতে জমা হ'ল নিশ্চয় তেওঁ পৃষ্ঠাৰে পৃষ্ঠাৰে পঢ়িছিল অধ্যয়ন কৰিলে আৰু সেই সময়ত যিখিনি কথা ক'লে যে দহ ছেপ্তেম্বৰত মই সকলোকে মাতি আনি গোটেইখিনি কথা ফাটিল কৰিম নিজৰ কথাৰ পৰা পিছুৱাই কৰিম কিয় কি তেওঁ নিজেই অধ্যয়ন কৰিলে আৰু দেখিলে যে যি অভিযোগ ট্ৰেইনিং আই এছ আই পাকিস্তানী এজেন্ট যিমানবোৰ যে অভিযোগ তেওঁ ইমান দিনৰ পৰা উত্থাপন কৰি আছে এটাও প্ৰমাণ তেওঁ এছ আই টি ৰিপৰ্টৰ ভিতৰত নিজেই দেখা নাপালে যাৰ ফলত প্ৰায় ছমাহ অসমৰ ৰাইজৰ পৰা এই এছ আই টিৰ ওপৰত তেওঁ লুকাই ৰাখে ছমাহ যদি কথাটো ইমানেই গুৰুত্বপূৰ্ণ যদি কথাটো ৰাষ্ট্ৰীয় সুৰক্ষালৈ সম্পৰ্ক আছে তেতিয়াহ'লে ছমাহ কিয় ৰখিব লাগে যদি ইমানেই ডাঙৰ কথা যদি কেন্দ্ৰৰ চৰকাৰ আন্তঃৰাষ্ট্ৰীয় সন্থাৰ সহায় সহযোগ লাগে তেতিয়া চবাহ এইখন ৰিপৰ্টৰ ওপৰত মুখ্যমন্ত্ৰীয়ে কিয় বহি আছে এই প্ৰশ্ন যোৱাকালি এগৰাকী সাংবাদিকজনে সুধিলে আৰু তাৰ উত্তৰত মুখ্যমন্ত্ৰীয়ে কি ক'লে যে জুবিনদাৰ মৃত্যুৰ বাবে আমি এইখন ৰিপৰ্ট আনি সুধোঁ মুকলি কৰিব নোৱাৰিম তাতে সন্মুখতে আপোনালোকক বিচা কথা ক'লো সন্মুখৰ পৰা তেওঁ গোটেই বিছলীয়া কথাবোৰ ধৰা পৰা আমি সকলোৱে কিয় যিহেতু ৰিপৰ্ট মুকলি কৰা তিথি আছিল দহ ছেপ্টেম্বৰ আৰু জুবিন গাৰ মৃত্যু হ'ল ঊনৈছ ছেপ্টেম্বৰত দহ ছেপ্টেম্বৰত তেওঁ মুকলি কৰিব পাৰিলেহেঁতেন কেন্দ্ৰীয় চৰকাৰৰ ৰেফা কৰিব পাৰিলেহেঁতেন কিন্তু কিয় নকৰিলে তাৰ কাৰণ হ'ল যে তেওঁ নিজেই দেখিলে যে এটাও অভিযোগৰ প্ৰমাণ তেওঁলোকৰ ওচৰত নাই আৰু প্ৰদ্যুৎ বৰদৈ ডাঙৰীয়া কোৱাৰ দৰে তেওঁ ভাবিছিল যে মই নিত নিৰ্বাচনৰ শেষৰ ফালে এৰিম নিৰ্বাচনৰ শেষৰ ফালে এৰি মই এয়া বিষয় লৈ আমি অসমৰ জনসাধাৰণৰ মাজত লৈ যাম কিন্তু বাধ্য হ'ল যি তিথি নিজৰ মনত ভাবি থৈছিল তাতকৈ আগত এই প্ৰেছ কনফাৰেন্স কৰিবলৈ বাধ্য হ'ল কিয় লাহে লাহে কংগ্ৰেছ দলে প্ৰমাণ সহকাৰে ৰাইজৰ মাজত এই কথাটো লৈ গ'ল যে মুখ্যমন্ত্ৰী আৰু পৰিয়ালৰ সদস্যসকলৰ দখলত প্ৰায় অসমৰ বাৰ হাজাৰ বিঘা মাটি আছে বাৰ হাজাৰ বিঘা মাটি ভাবি চাওক আমি বাৰম্বাৰ কৈ থাকোঁ যে এই মুখ্যমন্ত্ৰীৰ দিনত অসমৰ বড়ো ৰাভা কাৰ্বি মিচিং বিভিন্ন জনজাতি ছিক্স কেডিউলৰ চল্লিছ হাজাৰ বিঘা মাটিত এই মুখ্যমন্ত্ৰীয়ে কাৰো লগত আলোচনা নকৰাকৈ আদানী আম্বানী আৰু শ্ৰদ্ধাঞ্জলি কিনিছে চল্লিছ হাজাৰ বিঘা মাটি আমাৰ বাবে বহুত ডাঙৰ চল্লিছ হাজাৰ বিঘাৰ মাটি আজি তাৰ তুলনাত চাওক এজন পৰিয়ালৰ বাবে বাৰ হাজাৰ বিঘা মাটি তেওঁলোকৰ ওচৰত থকা আৰু কিমান ডাঙৰ কথা হ'ব পাৰে আৰু কিমান ডাঙৰ কথা হ'ব পাৰে আৰু এইখিনিয়ে যে সম্পূৰ্ণ কথা আমি নাজানো পৰৱৰ্তী দিনত আমি আৰু গো ৱেছ হিমন্ত বিশ্ব শৰ্মা কোন নহয় হিমন্ত বিশ্ব শৰ্মা ৱেবছাইটৰ পৰা বহুতখিনি তথ্য আমি লাভ কৰিম কিন্তু ইতিমধ্যে আমি যে যোৱা তিনি চাৰিদিন সময় পৰিৱৰ্তনৰ যাত্ৰা আমি সম্পূৰ্ণ কৰিলোঁ তাৰ ভিতৰতে গুৱাহাটী কামৰূপ যদি নগাঁও যদি আমি য'ত য'ত গ'লো তাৰে যদি আমি তথ্যবোৰ ওলাওঁ ইতিমধ্যে কংগ্ৰেছ দলে মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ দখলত থকা চাৰি হাজাৰ বিঘা মাটি আমি ইতিমধ্যে ওলাবলৈ সক্ষম হৈছোঁ চাৰি হাজাৰ বিঘা মাটি তে এইখিনি কথা যে আমি কৈ আছোঁ এইখিনি কথা তল পেলাবলৈ ৰাইজৰ মনৰ পৰা আঁতৰাবলৈ বাধ্য হ'ল মুখ্যমন্ত্ৰী নিজৰ সংবাদ মিল বা এছ আই টি ৰিপৰ্ট যি ৰিপৰ্ট তেওঁক ছ মাক গোপন ৰাখিলে শেষত কওঁ শেষত গৈ বাধ্য হ'ল মুকলি কৰোঁ আৰু মই ভালেই পালোঁ মই এই চুপাৰ ফ্লভ চিনেমাৰ মুকলি হোৱাটো ভালেই পালোঁ মইতো বহুত দিনৰ পৰাই বাট চাইছোঁ